আজিৰ ভিডিঅ'টোত মই ইউটিউব চেনেলত এটা নতুন ইউটিউব চেনেলত চেনেল আৰ্ট কেনেকৈ আপলোড কৰে হেয়া দেখাম। চেনেল আৰ্ট হৈছে মানে এই ওপৰ ভাগত যিখন এখন দীঘল বেনাৰ আহে সেইখন চেনেল আৰ্ট বুলি কয়। চেনেল আৰ্ট কেনেকৈ বনায় যদি জানিব বিচাৰিছে তেন্তে এই ভিডিঅ'টোৰ আগৰ ভিডিঅ'টো চাওক। তাত মই দেখাইছোঁ কেনেকৈ চেনেল আৰ্ট বনায়। আজি মই কেনেকৈ চেনেল আৰ্ট আপলোড কৰে হেয়া দেখাম। তাৰ কাৰণে আপুনি চেনেললৈ আহি যাওক, নিজৰ চেনেললৈ। তাত দেখিব কাষ্টমাইজ চেনেল এটা বটন আছে, তাত ক্লিক কৰক। তাত দেখাব এড চেনেল আৰ্ট। এই এড চেনেল আৰ্ট বটনটোত ক্লিক কৰক। দেখাইছে চিলেক্ট ফটো ফ্ৰম ইউৰ কম্পিউটাৰ অৰ ড্ৰাগ এ ফটো হিয়াৰ। মই সদায় ড্ৰাগ এণ্ড ড্ৰপ কৰোঁ। তলৰ ফল্ডাৰ ইয়াত বনি আছে, এইখন ফটো অলৰেডি বনি আছে। কেনেকৈ বনাইছিলোঁ মই আগৰ ভিডিঅ'ত দেখাইছিলোঁ। এতিয়া এই ফটোখন মই তাত ড্ৰাগ এণ্ড ড্ৰপ কৰিম। ড্ৰাগ কৰিছোঁ, ইয়াত ড্ৰপ কৰিছোঁ, আপলোড হৈ আছে। এতিয়া দেখাইছে ক'ত কেনেকুৱা দেখাব, টিভিত এনেকুৱা দেখাব, আৰু ডেস্কটপ কম্পিউটাৰত লেপটপত এনেকুৱা দেখাব, আৰু মোবাইলত এনেকুৱা দেখাব। মোবাইলত সেই অলপ লগোটো কাট খাই গৈছে, যদি বেয়া লাগে পিছত বদলাব পৰা যায়। যি হওক, এতিয়া বৰ্তমান ছেভ কৰিছোঁ, মানে চিলেক্ট, তলত চিলেক্ট বটনটো আছে, চিলেক্ট কৰিব লাগিব। এতিয়া ছেভিং হৈছে, হৈ গ'ল। এতিয়া দেখাইছে চেনেল আৰ্ট বনি গ'ল। এইটো মই এতিয়া ডেস্কটপ কম্পিউটাৰ ইউজ কৰি আছোঁ, সেইকাৰণে ইয়াত এনেকৈ দেখাইছে। মোবাইলত অলপ সৰু দেখাব আৰু টিভিত পুৰা ফুল স্ক্ৰীণ দেখাব। তেতিয়াহ'লে আজিৰ ভিডিঅ'টোত আমি শিকিলোঁ কেনেকৈ চেনেল আৰ্ট আপলোড কৰে। নেক্সট ভিডিঅ'টোত মই দেখাম কেনেকৈ চেনেল আইকন চেঞ্জ কৰে আৰু কেনেকৈ চেনেলৰ নাম চেঞ্জ কৰে একেলগতে। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। নমস্কাৰ।